যিসকলে টি গাৰ্ডেনৰ লগত জড়িত হ'ম বুলি ভাবি আছিল সেইসকলৰ বাবে সুখবৰ এক নতুন পদ মুকলি হৈছে আৰু সেই পদটো মুকলি হৈছে ছিনিয়ৰ একাউণ্টছ এক্সিকিউটিভ পদ মুকলি হৈছে আৰু বাগান যিখনৰ পদ মুকলি হৈছে সেই বাগানখনৰ নাম হৈছে জাটলিবাৰী টি ষ্টেট। এই জাটলিবাৰী টি ষ্টেটতে ছিনিয়ৰ একাউণ্টছ এক্সিকিউটিভ পদ মুকলি হৈছে আৰু এই পদটোৰ যদি আপোনালোকে ইণ্টাৰেষ্ট হয় বা এপ্লাই কৰিব বিচাৰে তেনেহ'লে ইয়াত যি স্ক্ৰীনত আপোনালোকে ইমেইলটো দেখা পাইছে, যিটো আপোনালোকে স্ক্ৰীনত ফ্লেছ কৰি আছে আপোনালোকে দেখা পাইছে, এই যি ইমেইল আই ডি এই ইমেইল আই ডিটোতে আপোনালোকৰ যি ৰেজিউমিখন চেণ্ড কৰিব লাগিব, অৰ্থাৎ আপোনাৰ যি চিভিখন সেই চিভিখন আপুনি এই যি ইমেইল আই ডি তাতে চেণ্ড কৰি দিব এই ছিনিয়ৰ একাউণ্টছ এক্সিকিউটিভ পদটোৰ বাবে। যিহেতু এই পদটো ভাল পদ হয়, যিসকলে ইণ্টাৰেষ্ট হয় নিশ্চয় এই ইমেইল আই ডিটোত আপোনালোকে চেণ্ড কৰি চাব পাৰে আৰু তাৰ সেই ইমেইল আই ডিটোৱে ইয়াৰ পিছৰ যি ডিটেইলছ আপোনালোকে বা সবিশেষ আপোনালোকৰ কণ্টেক্ট কৰিব বা সকলো ডিটেইল আপোনালোকে ইমেইল আই ডিত সকলো আপোনালোকে পাই যাব। গতিকে এনেধৰণৰ টি গাৰ্ডেন ৰিলেটেড যদি চাকৰি বা বিভিন্ন ইনফৰ্মেশ্যন বা এডুকেশ্যনৰ ৰিলেটেড যদি ভিডিঅ' আপোনালোকে পাবলৈ বিচাৰে তেনেহ'লে এই যি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব পাৰে আৰু লগতে এই নটিচৰ লগত ৰিলেটেড আপোনালোকৰ কিবা যদি কমেণ্ট থাকে নিশ্চয় তলত কমেণ্ট কৰিব, মই উত্তৰ দিবলৈ নিশ্চয় চেষ্টা কৰিম। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।